আছে যার অলপমান বাজেটটো কম আছে তেওঁলোকে ভাবে যে পেপার প্লেট করিম তেওঁলোকৰ কাৰণে বেষ্ট মেচিন হয় ম্যানুয়াল মেচিন মেচিনৰ দাম কিমান এটো আপোনাৰ 60,000 আছে সিঙ্গেল লাইট মেচিনের লগতে আর কি কি ব্যবসায় নতুন করব পারি সেইখিন দেখাবলে আইছো আর তপন দায় কিছু কথা মানে মই ভিডিওটো আপনাদের শেষলকে চাব এনেকা কিছু কথা আছে ভিডিওটোত যেটা আপনি বহুত টাকা খরচ করে ব্যবসাটা আরম্ভ করব নালাগে একেবারে কম টাকাত আপনাদের করব পারে ধরি লোক আপনি 10,000 টাকা লৈ কেনেকৈ আগবাহিব মই আগবহা কথাই কৈছো আপনাদের মেচিন কিনা কথা কিন্তু কোয়া নাই আজি ভিডিওটো আপনাদের চাব অলপ মন দি আর যদি আপনাদের ভাল পায় শেয়ার এটা করব আর শেষলকে চাব ভিডিওটো কি কি মেচিন আছে কেনেকুৱা আছে গোটেইখিনি আমি চাওঁগে বলক ভিডিওটো আমি আরম্ভ করো এইটো কিহৰ মেচিন এইটো ধান খুন্দা মেচিন এইটো আপনার এক ঘন্টাত এইটো 4 HP মটর আছে আমার 4 HP মটর বহুতে গাহরি ফার্ম থাকে বা মুরগির ফার্ম থাকে আপনি ধান পিছি বা আপনার ধরো ভুসি বা মাকৈ গ্রাইন্ডিং করে কিনে খাব পাৰিব প্লাস এই মশলা মেশিনের কারণে ইউজ করে আর আপনি পিঠাগুড়ি মশলা হালদি গোটেখিনি মশলাতে খুন্দিব পাৰিব এটোৰ দাম এটোৰ দাম আপনার 27,000 হয় ইয়াতে তিনটা সেট আমি জালি এক্সট্রাকে দিই ইয়ার লগত জালি মেশিন তো দেখি ভাল লাগলে এইখানে ধান এবার দিয়া আসলে এইখানে আগত অল্প আসলে থাকে উপর অল্পবার দিয়া হল এইখানে ধান চক আপনি এবারতে একদম সফাকে ওলাইছে নিজে চক আপনাদের একবারতে এনেকে আর তুঙ্গুরখিনি মিহি ওলাই আছে আর ইয়া তুঙ্গুরি আর এই মেশিনের দাম 27,000 টাকা আপনি ধরল মেশিনটা ধরল মেশিনটা লোয়াটো বড় ডাঙর কথা নয় বারো ললে মানুষ এজনে ইয়া সার্ভিসিং পাবনে মানুষ হ্যাঁ প্রত্যেক পার্টস আমার এটা এভেলেবল আছে আছে আমি ইয়াতে আমার তাত আহিব নালাগে আমাক সুপারত আমি পঠাই দিলো আমি বা কুরিয়ার করেও পঠাই দিও গোটেখিনি মানে সুপার কানেক্টিভিটি তো আমি সোনাপুরতে আছো ইয়াতে তুলি দিলো বস্তু হ্যাঁ হ্যাঁ কুরিয়ার করি হোক সুপারত আমি পঠাই দিও আর পঠাই দিয়ে মেইনলি ইয়াত বেয়া হওয়া বস্তু কি মেশিন বেয়া হব লগা একো নাই তেনেকুৱা আপনার ধরকে যা জালি আছে এইবোৰ মানে ধরক 2-3 মাহৰ পিছত আপনার হয়ে যায় এতিয়া আপনি চেঞ্জ করব লাগিব এই জালিখনের দাম কিমান হয় মানে যেটা ভাল জালি এটা 200-220 টাকা 100 টাকা কোয়ালিটি লৈ আছে এনেকা বেলেগ বেলেগ আছে আর লোক এটো যে ইনস্টল করব লগা কোন থাকে মেশিন বাহি লৈ গলে হল ডাইরেক্ট মানে প্লাগ করে চলাব পারে প্লাগ করে চলাব পারে আজকালি ধরক মানুহৰ সময় খুব কম নিজৰ ঘৰত আপোনাৰ মেশিনটো লৈ যায় নিজৰ ধানখিনি খুনিলে আৰু লগত এক ঘণ্টা যদি আপোনাৰ 7 মোন ধান খুনে তো 40 টকাকে মোন হলে আপোনাৰ 280 টকা আপুনি ইনকাম করব এক ঘণ্টাত আৰু আপোনাৰ কারেন্ট যাব খুব বেছি 20 টকা মানে 3 HP 4 HP 20 টকা আপনার মানে ইউনিট যাব 20-22 টকা ঠিক তেনেকুৱা এটা পিঠাগুড়ি যেটা শুনিব 1 কেজি পিঠাগুড়িতে আপনি 20 টকাকে বা 15 টকাকে লব পারে আর এক ঘন্টা যেটা 30 কেজি পিঠাগুড়ি খুলে 10 টকাকে ললে মানে কিমান হল আপনার 300 টকা হয়ে গেল 450 টকা হল আর এটো হল মানে বেস্ট মানে মশলা মেশিন হয় এটো মিল্টন কোম্পানির হয় আগতে আমি এটো ট্রায়াল লওয়া নাছিল এতিয়া সব মানে কোনোবাই যদি মশলা বিজনেস করব খুঁজে এখানে আমি ধরো ধনিয়া খুনেছিল এখানে জিরা আর এটো জলকিয়া অনলি এইটো মেশিনতে গ্রাইন্ডিং হয় বাকি কোনো মেশিনত নহয় এডালি ঘুরব এডালি ঘুরব এডালি ঘুরব তো আমি আপনাদের লাইভও করে দেখা দিব পারিম কোন সাইলো ডেমো কেনকা এটো এটো বন্ধ করে দাও এটো বন্ধ করে দাও আমি জিরা আপনার দিলো এখানে আপনার কি মানে 4.5 কেজি দিয়েছে আৰু নতুন বিজনেছ ডাইৰেক্ট প্ৰডাকচন কৰিব পাৰে
250 আছে না এটা ভোল্টেজ তো ভোল্টেজ তো দেখাব যাব হয় এটা আমি অন কইলো ও মেশিন স্টার্ট হই গলে হলো মেশিন স্টার্ট হই গলো মানে আমি চলো হল আমি আধা কেজি আমি 2 মিনিট কইলো 2 মিনিট কইলো মানে 1 ঘন্টা তে 30 কেজি ক্যাপাসিটি হয় 30 কেজি তো এটা কইছো মানে কেনবা হল ওই আ মশলা গুড়ি হই গলো আপনার যেটা একদম দোকানে যেটা কোয়ালিটি থাকে সেম কোয়ালিটি মানে হেতু হয় ও এটা শুনি হইছে হ্যাঁ হ্যাঁ আৰু এখিনি উলিয়াই পলাগিব এটা আমি উলিয়ালাম এই আমি ইপিন দি এফালে গেট পাস আছে ইপিন দি উলুয়া হৈ যাব এটো এফালে দি অ এফালে উলাই আহিব ন হয় হয় এটো গছ এটা উলাই আহি এফালে ইনস্টল কৰি দিলে অ এটো গুঠা এটো কৰিলে হৈ গ'ল ইনস্টল কৰি দিলে তো আপুনি হালধি বাহিৰে গুটিখিনি এতে কোৰাটো বেষ্ট হয় আৰু অকল হালধিটো নোৱাইব না অকল হালধি নোৱাইব কাৰণ ব্লেড কেখন বেয়া হ'ব পাৰে ব্লেড বেয়া হ'ব তো হালধিটো আপুনি তেনেকুৱা এটা পাল হল যাতে এটা মেচিনত কৰিব পাৰে এটো মেচিনৰ যদি মই দাম বুলি কও কিমান হ'ব এটো মেচিনৰ এটো 60 to 65000 আহিব আপোনাৰ 65000 প্রায় 750 টাকা কেজি হয়ে আছে 750 টাকা আর প্যাকেটৰ বা পিন্ডিং কস্টখিনি কিমান হ'ব যদিখিনি আপোনাৰ এতিয়া 2 টকা প্যাকেট বন্ধ হৈছে 5 টকা প্যাকেট চলি আছে তো এতিয়া ভাল আছে অপচন মানে মার্কেটত কমাব কাৰণে এতিয়া আমাৰ যদি 2 টকা যদি আমাৰ ধৰক হেৰিত যায় ৰ মেটেৰিয়েল যায় 1 টকা যদি প্যাকেজিং হৈ যায় তেতিয়া এটা ভাল এটা মার্জিন থাকিব হয় আৰু প্যাকেটিংৰ কাৰণে ধৰক যেটো পাউচ পিন্ডিংৰ যেটো মেচিন এখিনি আমি যোগাযোগ কৰি দিম এটো যোগাযোগ আপোনাক কৰাই দিব আৰু মেচিন ইয়া দেখিছো এফালেটো আছে আমাৰ পেপার প্লেট কইলে হে ম্যানুয়াল টু লৈ কইলে ভাল হয় যার অলপমান বাজেটটো কম আছে তেওলোকে ভাবে যে পেপার প্লেট করিম তেওলোকর কানে বেস্ট মেশিন হয় ম্যানুয়াল মেশিন আর ম্যানুয়াল মেশিন তো কি এভারলাস্টিং মেশিন বেয়া নহয় আর লগতে প্রোডাক্টও একে উলে হাইড্রোলিকত জি উলাবো ম্যানুয়াল তো ঠিক একে সেম সেম প্রোডাক্ট উলায় ঠিক আছে তার পিছত এফালেটো আছে আপনার পেপার প্লেটো অটোমেটিক হাইড্রোলিক মেশিন আর একটা মেশিন মই দেখিলো এটো হইতে করব বা ব্যবসা এটা মানে কথাটো এনেকুৱা হৈছে পেপার প্লেটৰ মেচিন তপনা জতে ততে অকল পেপার প্লেটৰ মেচিনে মানুহে খুলিছে এটো মেচিন আপোনালোকে কিন্তু বহুত কম লৈছে কেনেকুৱা আপোনালোকে এটো কেনেকুৱা পাইছে আপুনি ৰেসপন্স এটো আগতে একেবাৰে ৰেসপন্স নাছিল কিন্তু যেতিয়াৰ প্লাষ্টিকৰ বাটি বন্ধ হৈছে তেতিয়াৰ পৰা আপোনাৰ হে সিলভাৰ যেটো বাটি প্ৰত্যেকখন মিঠাই দোকানত ঘুগুনি দোকানত বা আপোনাৰ যেটো বুফে সিস্টেম আপোনাৰ বিয়া বাৰু পাতে তাতেও মিঠাই দিয়াৰ কাৰণে আপোনাৰ এই সিলভাৰ যেটো বাটি আছে সেইটো ইউজ কৰে তো শ্যাম্পুৰ বিলাক কেনেকুৱা ধৰণৰ যিবিলাক আহিব আপোনাৰ এটো বেলেগ বেলেগ হ'ব ন এইবিলাক মানে যেনেকুৱা ধৰণৰ আপুনি ৰোল লগাব এটো ডাঙৰ সাইজ মানে সৰু পৰা আপোনাৰ 4 ইঞ্চিৰ পৰা ফুসকা বাটি 4 ইঞ্চি থাকে ফুসকা দিটোৰ বাটি থাকে 4 ইঞ্চি থাকে হয় আৰু এটো মানে পেপাৰ প্লেটতকৈ বেছি ভাইবল চাগে এটোৱে হ'ব আজি ডেটত হয় হয় ইমান ইউজ হৈ থাকে ইয়াতে আপোনাৰ লেবাৰ কষ্টিংটো অলপ কম থাকে কাৰণ অটোমেটিক ৰোল লগাই দিয়া যায় এটো মেচিনৰ দাম কিমান এটো আপোনাৰ 60000 আহে সিংগল লাইট এটো 60000 মেচিন হয় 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 60000 এটো 60000 আহি হয় হয় মানে ইয়ার বস্তুটো এটো ন এটো কেজি হিসাবত আহে এটো আপোনাৰ এটা এভেইলেবল হ'ব হয় মই এখনি কৈ দিম আৰু নম্বৰো আমি প্ৰভাইড কৰি দিম যত নম্বৰ আহিব এটো ইয়া পৰা লৈ যাব পাৰিব তেওঁলোকে পাৰিব পাৰিব কিমান মান পৰে এটো এটো আপোনাৰ কেজি হিসাবত আছে 72 75 কেনে কথা পার কেজি আৰু যদি আৰু অলপ বাহিৰৰ পৰা আমি লোৱাৰ ব্যৱস্থা কৰে অলপ কোৱান্টিটি তেতিয়া আৰু কমত আহিব আৰু এইফালে দেখিলো এটা মেচিন আছে খুব ধুনীয়া এটা মেচিন চক আপোনালোকে এটো এটো কি কৰে আপোনাৰ এটো ম্যানুয়েল ব্রিক মেচিন মানে আপোনাৰ যেটো সিমেন্টৰ ব্লক ইটা আছে তো হেতু বনাব পাৰিব এটো ম্যানুয়েলি চাইটা আছে তলত এটা খালি মটৰ থাকে ভাইব্রেটৰ মানে হেৰি কৰাৰ কাৰণে এটো হাইড্রোলিকৰ আহে হাইড্রোলিকৰ ললে বেছি বেটাৰ হ'ব এটো 85 টু 90000 আহিব আৰু এটো আপোনাৰ 60000 65 কেনে কৰা 60-65 ৰ মেটেৰিয়েল কথা হ'ব পেপাৰ প্লেটৰ ব্যৱহাৰ হকলে কৈ আছে কিন্তু ৰ মেটেৰিয়েল অভাৱত মানে ব্যৱহাৰ বহুতৰে বন্ধ হৈ গৈছে বুলি মানে খবৰ গম পাইছো আৰু মানে আৰু সঠিক প্ৰাইছত বস্তুটো পালেহে তাৰ পেপাৰ প্লেটৰ বিজনেছ চলিব তো হেতু কাৰণে আমি যেটো আমাৰ ৰ মেটেৰিয়েলৰ প্ৰাইছ আছে এটো আমাৰ সদায় জেনুইন প্ৰাইছ থাকে আৰু এটা মানে ভাল এটা ৰেঞ্জত আমি দিওঁ ৰ মেটেৰিয়েল তাতে সমূহৰ পাৰ্টিৰো বনাই মেলি কিবা এটা থাকে তো মোৰ এটো এটা পেপাৰ প্লেটৰ গুদন আৰু লগতে আৰু পেপাৰ প্লেটৰ গুটেই ৰ মেটেৰিয়েল আছে হয় যিকোনো হেৰি যিকোনো সাইজ হয় মোটামুটি 30 কোৱালিটি আছে তো হেতু এটা মোৰ গুদন হয় তাত তাতো আছে তাতো এটা আছে আৰু আৰু এটা বেলেগ জায়গাটো আছে এটো ডাঙৰকে আছে আৰু তো এখিনি মোৰ অফিচৰ ওচৰতে মই ৰাখিছো এখিনি গুদন হয় এটো গুদন ঠিক আছে তো এবোৰ মোৰ হিটাৰৰ বিলাকো পাব হিটাৰ ডাই সদায় এভেইলেবল পাব মোৰ সব এভেইলেবল পাব হক তপনদা আৰু কি কি মেচিন আছে আমি চাও ভিতৰত থকা মেচিন কিটা এটা খুব ধুনিয়া মেচিন দেখিলো এটো হৈ গল এটো ঘাঁহ কটা মেচিন ন ঘাঁহ কটা মেচিন আপোনাৰ কাটফুলাৰ কাৰণে যে খেৰৰ যে টুপুলা বনাই তো ঘাঁহ মানে হে মানে খেৰবিলাক মানে কাটিং হ'ব কাটিং হ'ব আৰু এটা ক্ষুদ্ৰ একেবাৰে সকলোৱে কৰিব পৰা ব্যৱসায় এটা এটো বিষয়ে অকমান পপকর্ন মেচিন আৰু লগতে আমাৰ মেলাবোৰত মানে পপকর্ন আৰু যেটো কেন্দি থাকে সেইটো ভাল চলে তো সেই দুটা মেচিন লৈ এটা ভাল এটা ব্যৱসায় কৰিব পাৰে
এটো পপকর্ন এটো মেশিনৰ দাম কিমান এটো মেশিনৰ দাম আপোনাৰ কোৱালিটি লৈলে থাকে এটো ষ্টিলৰ হয় গুটিখিনি ষ্টিলৰ হোৱাৰ কাৰণে আপোনাৰ 22ৰ পৰা 25000 টকা থাকে আৰু সাইজৰ ওপৰ ডিপেন্ড কৰে আৰু কেন্দি মেশিন আপোনাৰ 18ৰ পৰা 20000 22000 টকা আহিব এটো মেশিনৰ দামটো এটো আপোনাৰ 26000 27000 তিনিবাৰ ৰেঞ্জত আহে আৰু ইফালে এটো ডুৱেল ডুৱেল আছে এটো ডুৱেল আছে এটো ধানৰ ধান খুন্দা আৰু পিঠাগুৰি মছলা জি খুনে এখিনি খুনিব পাৰি একেলগে এটো কিমান দাম এটো আপোনাৰ 37000 এটা 4 এসপি মটৰ লগত 4 এসপি মটৰ এটো আৰু এটো আপোনাৰ 5 এসপি মিল্টনৰ হয় এটো যদি কোনবা বেছন আটা ব্যৱহাৰ কৰিম বুলি ভাবে তেতিয়া হলে এই মেশিনটো বেষ্ট হয় এটো কিমান দাম এটো আপোনাৰ 48-50000ৰ ভিতৰত আহে 48-50 এটো আৰু এটো নতুন ধানৰ মেশিন এটো হল আপোনাৰ 10 এসপি 3 ফেজ কানেকচন লাগিব এটো লবলৈ 3 ফেজ কানেকচন 3 ফেজ কানেকচন এটো 10 এসপি তে আপোনাৰ 500-600 কেজি পাৱাৰ ৱাৰ কেপাসিটি আছে এটো মানে লার্জ স্কেলত যেটা কৰিব লার্জ স্কেলত কৰিব হয় আৰু বস্তু লিখিছো এইবোৰ মই ডিষ্ট্ৰিবিউটৰ লৈছোঁ সাধাৰণতে মোক মানে বহুত মানে প্ৰথম আপোনাৰ ভিডিঅ' দিয়াৰ পিছত বহুতে মোক মানে ফোন কৰিছিল দাদা কিবা নতুন বিজনেছ এটা কৰোঁ তো বহুতে মাইক্ৰ' ফাইনেন্সৰ পৰা মানে কিবা এটা লোন লয় 30000-40000 যা হওক এটা সৰু বিজনেছ এটা যাতে কৰিব পাৰে তো তেওঁলোকৰ কাৰণে মই মানে চাৰ্ফ চাবোন আনিছিলোঁ যাতে তেওঁলোকে 10000 টকাৰ মাল লৈ যায় বিক্ৰী কৰিলেও যাতে তাতে সিহঁতৰ 20% ওলায় ঠিক তেনেকুৱাকৈ মই সেইখিনি প্ৰডাক্টখিনি আনিছিলোঁ কি কি প্ৰডাক্ট আনিছে তো মই বৰ্তমান আপোনাৰ ধৰক 100 গ্ৰাম চাইজৰ আনিছোঁ এইখিনি গোটেইখিনিয়ে পায় 100, 200 বা 500 গ্ৰাম 1 কেজিলৈকে পায় তো এতিয়া এইটো হ'ল আপোনাৰ হেৰি নেক্সন ব্ৰেণ্ডৰ আপোনাৰ এইটো হ'ল বাচন মাজা চাবোন ঠিক আছে আৰু এইটো হ'ল আপোনাৰ কাপোৰ ধোৱা চাবোন এইটো এইটো ডিটাৰজেণ্ট কেক আৰু এইটো ডিছৱাশ্ব বাৰ এইটো ইয়াৰ গোন্ধটো বহুত ভাল হয় ঠিক আছে এটো মানে ধোয়ার পিছত আপনার কাপড় মানে ধুনিয়া গুঠে থাকে এটো রিটেল প্রাইস তো কিমান রিটেল প্রাইস তো এমআরপি আছে 15 রুপি আর কি কয় এটো 180 গ্রামৰ হয় আর এটো আমি হোলসেলত মানে কোয়ান্টিটি লগত হবো 9 টাকা 9.5 টাকাত আমি দি আছো আর আপনি এটো ইয়াতকে 10 টাকা পোয়া যাব 10 টাকা কৰি আছো নেক্সট মানে যেতিয়া মানে অলপ দুদিন মান দেরিকে আমি 10 টাকা কৰি দিম হয়তো মানে মার্কেটৰ জন্য আর এটা ব্যৱসায় এই বস্তুটোকে যদি আপোনালোকে নিপিনি বিকে বিকে এইটো 9 টকা যদি আপোনাৰ যদি ডিলাৰশ্বিপ লয় তেওঁ 11 টকাত বিকিলে 2 টকা থাকিলে 2 টকা থকা মানে 9 টকাত আপোনাৰ মানে মোটামুটি 10-15% মান থাকিল আৰু দোকানী এইটো বিক্ৰী কৰি 4.5 টকা বা 3.5 টকা সেনেকুৱাকে পাব কিবা এটা আৰু মানে মেশিন এটা লৈ কিনি গোৱাতকে এইটো এটা গৈ চাব একেবাৰে কম মানুহে বহুতে ভাবে যে মই সার্ফ মানে মেশিন লম পেকেজিং কৰিম সার্ফৰ পেকেজিং মেটেৰিয়েল খিনি বনাওতে তার 1.5 লাখ টকা যাব কাৰণ তেও সকলো পেকেজিং মেটেৰিয়েল ৰ মেটেৰিয়েল আনিলে 1.5 লাখ টকা মেশিনত যাব তার 1.5-2 লাখ টকা তো গোটেই এখিনি 4-5 লাখ টকা খৰচ কৰাৰ পিছত অকল তার সার্ফটোহে মানে পাউডাৰটোহে ওলাব বাকী চাবোনখিনি কি কৰিব তো তার কাৰণে যাতে মানুহে 20000 টকা যাৰ আছে সিও যাতে লৈ যায় বিজনেস কৰিব পাৰে তার কাৰণে ধৰক সি চাবোনো বিক্ৰী কৰিব পাৰিলে সার্ফো বিক্ৰী কৰিব পাৰিলে মানে 20000 টকাতে আৰম্ভ কৰিব পাৰিব পিছত ধৰি লওক লং ৰানত যদি বেছি হৈ যায় তেওঁ সেল বেছি বাঢ়িছে বাঢ়িছে অঁ মাহত বোলে মোৰ 5-10 লাখ টকা বিক্ৰী হয় মই এতিয়া মই নিজাকে কিবা এটা কৰিম তেতিয়া মেচিন বহাব এইটো কিন্তু বহুত মানুহে মিছলিড কৰি আছে এইটো ক্ষেত্ৰত কি প্ৰথমতেই মেচিন এটা লৈ ব্যৱসায় আৰম্ভ কৰিব গৈছে আপোনালোকে কৰিব বিচাৰিছে প্ৰথম নিজৰ মাৰ্কেটখন ক্ৰিয়েট কৰিলে সেইটো কথা কৈ আছে যে 5 লাখ টকা বোলে বস্তু বিক্ৰী হৈ কাৰণ আপুনি আজি নতুন মেচিন কিনি আপুনি প্ৰডাক্ট বনাব যদি আপোনাৰ কোৱালিটি ভাল নহয় এওঁলোক হ'ল পুৰণা কোম্পানী এওঁলোকে প্ৰডাক্টটো ভাল বনাইছে কাৰণ ইহঁতে এক্সপেৰিমেণ্ট কৰে আপুনি নতুন প্ৰডাক্ট এটা বনাই মাৰ্কেটত যাব যদি আপোনাৰ প্ৰডাক্ট ভাল নহয় আপোনাৰ প্ৰথম ফেইলাৰ হ'লে আপোনাৰ মেচিনখিনি গ'ল আপুনি কি কৰিব মেচিনেদি সেইটো কাৰণে বহুত এটা কৈছো আপুনি এই বস্তুটো প্ৰমোট কৰি আছে কথা এটা হ'ব মই বুজাব কৈছো চাওকটো প্ৰডাক্ট এটা লাগিব আজি তাৰিখত ময়ো নিজৰ এটা ব্ৰেণ্ড বনাম বাট মই মাৰ্কেটখন জুখি চাবৰ কাৰণেতো মই প্ৰডাক্ট এটা লঞ্চ কৰিব লাগিব যে মাৰ্কেটত আজি যদি মই নাম এটা দিওঁ নতুন কিবা গেলেক্সি সেইটোও মোৰ কাৰণে নতুন হ'ব নেক্সনটোও নতুন হয় তো বেলেগৰ নামেদি চাওঁ যে প্ৰডাক্টটো কেনেকুৱা লৈছে মানুহে মানে তপন দাই কি কৰিছে মই আপোনাক কৈছো শ্বৰ্ট ফৰ্মত তেওঁ কোৱা কথাটোতো মই মিলাই কৈছো বেলেগৰ বস্তু আনি প্ৰথম নিজে বিকি চাই লৈ মাৰ্কেটখন বনাব বিচাৰিছে তেওঁ যদি মেচিন এইটো বহাই মিনিমাম 5-6 লাখ অকল পাউডাৰখিনি বনাওঁতে 5 লাখ টকা এটা যাব মানে গোটেই যদি এটা পুৰা এটা ফেক্টৰী বহাব তেতিয়াতো 15-20 লাখ টকা লাগিব কাৰণ অকল চাবোনৰ পেকেজিং মেচিনটোৰ দাম 3.5 লাখ টকা হে এক্সপ্লোডাৰৰ দাম 3.5 লাখ টকা হে জিগমা মিক্সাৰৰ দাম 1.5-2 লাখ টকা হে মানে 15-20 লাখ টকা গোটেই ফেক্টৰীটো বহাব লাগিব সেইটোকে কৰিব খালি দুদিনমানৰ পিছত হয় আৰু 20 লাখ টকা প্ৰথম মাৰ্কেট ল'ব বিচাৰিছে আৰু 20 লাখ টকা খৰচ কৰি এটা চাবোনত মানে মেনুফেকচাৰ 1 টকা লয় আৰু আমি 8 টকা খৰচ কৰি 1 টকা আমি কম এক্সেক্টলি সেইটো বেষ্ট মানে 20 লাখ টকা খৰচ কৰি এটা চাবোনত 1 টকা পোৱাতকে হয় আমি 8 টকা খৰচ কৰিলে 1 টকা পাইছো আৰু যোনে ডিলাৰশ্বিপ ল'ব তেওঁ 2 টকা এটা পাব তেওঁ আৰু মানে মেনুফেকচাৰতকে বেছি পাই আছে মানে ইয়াতে গম পায় তপন দাই মানে 8 টকাকে আনিছে আপোনালোকক দিব 9 টকাকে নটকাকে আৰু আপুনি বিকক 11 টকাকে আৰু দোকানীয়ে বিকক 14 টকাকে চ' এইটো কিন্তু একদম ভাবিবলগীয়া কথা মেচিন এটা আনি প্ৰথমতেই চক মেচিনৰ ব্যৱসায় কৰে তেওঁ যে নৰ্থ ইষ্ট মেচিনেই তপন দাৰ ব্যৱসায়ে হ'ল মেচিনৰ কিন্তু তেওঁ আজি ডেটত এইখিনি কথা কিয় ক'ব লগা হৈছে কিয় কৈছে অকণমান কথাটো আমি শুনি লওঁ
হয় এতিয়া মোক বহুতে সুধে দাদা গজাল বনোৱা মেচিন দাম কিমান প্ৰথম সিধাই মেচিনটোৰ কথা সুধে মেচিনটো হয় 4-5 লাখ টকা পাব মই তেতিয়া মই ডাইৰেক্ট কওঁ যে প্ৰজেক্টটো আপোনাৰ মেচিনটো ল'লেই নহ'ব ৰ মেটেৰিয়েল কিনাৰ কাৰণে আপোনাৰ যথেষ্ট পৰিমাণৰ টকা থাকিব লাগিব 15 লাখৰ পৰা 20 লাখ টকা অকল গজাল বনাব ঠিক তেনেকুৱা মই মেচিন ল'ব কাৰণে বেছি এটা গাইড নকৰোঁ প্ৰথম যিখিনি আমাৰ আছে বিজনেছটো বঢ়াই লওক তো এনেকুৱা অকল চাফ চাবোন বুলি নহয় তেওঁ যদি মানে যিকোনো গ্ৰচাৰী আইটেম 4-5টালৈকে যদি হোলচেল কৰে তেতিয়া তাৰ ভাল এটা ব্যৱসায় মানে কৰিব পাৰিব ইন ফিউচাৰ মই আগতে কৈছোঁ যে চেণ্ডেল বনাব নালাগে তো চেণ্ডেল আপোনাৰ দেলহিৰ পৰা বহুত 18 টকা 17 টকাত আপোনাৰ চেণ্ডেল আহি পায় আপুনি বনালে 50 টকা খৰচ হয় তো তাৰ পৰা আনি কিনে আপুনি হোলচেল কৰক তো আপোনাৰ বেষ্ট হ'ব আজি ভিডিঅ'টো কৰাৰ উদ্দেশ্য চক আপোনালোকে এনেকুৱাকৈ কাম কৰি প্ৰথম নিজৰ মাৰ্কেটখন লওক মই যিটো মাজতে কৈছিলোঁ সেইটো কথা আকৌ এবাৰ কৈছোঁ মাৰ্কেটখন প্ৰথম লৈ লওক তাৰপিছত মেচিন লৈ আপোনালোকে ব্যৱসায় আৰম্ভ কৰক যেতিয়া আপোনাৰ চেল 1.5-2 লাখ 5 লাখ টকা এটা হোৱালৈকে তাৰপিছতে আপোনালোকে আৰম্ভ কৰক কাৰণ প্ৰথমতে যদি আপুনি আৰম্ভ কৰে আপুনি নিজৰ মানে মেচিন প্ৰডাক্ট ভাল নহ'ব আপোনাৰ এনেই লছ হ'ব কাৰোবাৰ হাতত আছে 50,000 টকা 40,000 টকা মেচিন লৈ 10,000 টকা প্ৰডাক্ট লৈ কি মাৰ্কেট কি পাৰ্চেণ্টেজ পাব তাতকৈ 50,000 টকা প্ৰডাক্ট লৈ বিক্ৰী কৰক 50,000 টকা ইনভেষ্টমেণ্ট হ'ব তেতিয়া প্ৰফিট মাৰ্জিনটো বেছি আহিব সো আপোনালোকে যদি কিবা কনসালটেন্সি আছে যদি কিবা আপোনালোকে জানিব বিচাৰে ব্যৱসায় কেনেকৈ কৰিব ইয়াতে মেচিনাৰী মেটেৰিয়েল কনসালটেন্সি তিনিটা বস্তুৱে হয় প্ৰথম কনসাল্ট কৰক তাৰপিছত ভাবক আপুনি মেটেৰিয়েলৰ কথা ক'ৰ পৰা আহিব ৰ মেটেৰিয়েল আহিব মেচিনৰ কথা তাৰপিছত পাতক প্ৰথম কনসাল্ট কৰক কিবা যদি আছে মই নাম্বাৰটো দি দিছোঁ স্ক্ৰীণত আহি আছে এতিয়া তো আপোনালোকে তাত কণ্টেক্ট কৰিব তপন দাৰ লগত আৰু তপন দাই সহায় কৰিব একচুৱেলি তেওঁৰ মই তেখেতৰ মনৰ কথাটো বুজিছোঁ কি মানে মানুহে মিছলিড হ'ব নালাগে কোনোবাই 30,000 টকা এটা লোন লৈ কামটো আৰম্ভ কৰিব বিচাৰিছে কোনোবাই 2 লাখ টকা লোন লৈ আৰম্ভ কৰিব বিচাৰিছে সকলোৰে পইচা এটা ভেলু আছে সকলোৰে বেলেগ বেলেগ ভেলু কাৰোবাৰ কাৰণে 1 কোটিটো ভেলু যিমান কাৰোবাৰ কাৰণে 30,000 ভেলু কিমান ভেলু তো সেই কামটো কৰিবলৈ আপোনালোকে অকণমান ৰিচাৰ্চ কৰক অকণমান চাওক মিছলিড নহ'ব বস্তুখিনি ধন্যবাদ ভিডিঅ'টো আবাৰ আপোনালোকে যদি ভাল পালে শ্বেয়াৰ কৰি দিব কমেণ্ট কৰক আৰু লাইক কৰি দিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কেলে আমি যাতে এই PCO নিচিনা আগৰ যিবোৰ ব্যৱসায়টো হ'বলৈ দিব নালাগে আমাৰ নিজৰ পইচাখিনি যাবগৈ লাষ্টত অসমীয়া মানুহৰ পইচাখিনি যাবগৈ ধন্যবাদ থেংক ইউ তপন দাৰ ইয়াতে নৰ্থ ইষ্ট মেচিনাৰীছত যিখিনি আপুনি ব্যৱসায় কৰি আছে কিমানজন মানুহ ইয়াত আছে আপোনালোকৰ যুগত ষ্টাফ মই আমাৰ 9 জন আছে আজি চানডে বুলি আৰু 4-5 জনমান অহা নাই আৰু লগতে মই যদি ধৰোঁ মোক নিজকে তেতিয়াহ'লে 10 জন মানুহ মোৰ ভাইটিৰ লগত 11 জন হৈ আছে টোটেল 11 জন জড়িত হৈ আছে খুব ভাল মানে খুব মানে গোটেইখিনি মানুহক সহায় কৰি আছে আচলতে ধন্যবাদ সকলোকে লাগি থাকক গোটেইখিনি মানুহে